বলকচোন আজি প্ৰটিন আৰু আইৰণৰ ডাবল ড'জটো লৈ লওঁ। মানে পালেঙত থাকে বহুত পৰিমাণে আইৰণ আৰু মাছত থাকে ঢেৰ প্ৰটিন। চ' হ'ল নহয় ডাবল ড'জ। তো বলকচোন আজি পালেং আৰু মাছৰ এই গ্ৰীণ গ্ৰেভি ৰেচিপিটো ট্ৰাই কৰোঁ। তাৰ কাৰণে মই ইয়াতে কেইটামান পালেং শাক লৈছোঁ আৰু শাকখিনি ভালকৈ ধুই এনেকৈ কাটি লৈছোঁ। পেন এখনত দি দিছোঁ আৰু অলপমান জাষ্ট পানী দিছোঁ। দি পিনে মই এইখিনি 2 পৰা 3 মিনিট টাইম এনেকৈ সিজাই লৈছোঁ যাতে অলপমান ছফ্ট হৈ যায়। এইটো চাইছে নহয়। আৰু এইটো টাইমত মই নমাই পিনে ঠাণ্ডা কৰি পেষ্ট কৰি লৈছিলোঁ। তাৰপিছত গেছত কেৰাহী এটা বহাই দি অলপমান সৰিয়হৰ তেল দি দিছোঁ। তেলটো গৰম হৈ যোৱাৰ পিছত কেইটামান গোটা জিৰা, এটা কুচি কৰি ৰখা পিঁয়াজ আৰু 2টা কেঁচা জলকীয়া দি দিছিলোঁ। যেতিয়া পিঁয়াজখিনি অলপমান লাইটলি গোল্ডেন কালাৰ আহি গৈছে তেতিয়া এটা কাটি ৰখা টমেটো আৰু অলপমান জাষ্ট নিমখ দি ভালকৈ মিক্স কৰি লৈছোঁ। আৰু এইটো 2 মিনিটৰ কাৰণে ঢাকি দিছিলোঁ যাতে টমেটোখিনি ছফ্ট হৈ যায়। 2 মিনিটমান পিছতে যেতিয়া পুৰা টমেটোখিনি ছফ্ট হৈ গৈছে তেতিয়া মই ইয়াতে কেইটামান বেছিক মছলা এড কৰি দিছিলোঁ। পৰিমাণ মতো হালধিৰ গুড়া, শুকান মৰিচৰ গুড়া আৰু জিৰা গুড়া লগতে ধনিয়াৰ গুড়া আৰু অলপমান জাষ্ট নিমখ দি দিছিলোঁ ইয়াতে। দি পিনে ভালকৈ মিক্স কৰি লৈছিলোঁ। মছলাখিনি দি ভালকৈ মিক্স কৰি লৈছিলোঁ আৰু অলপমান জাষ্ট পানী দি দিছিলোঁ যাতে মছলাখিনি লাগি নধৰে তলত তাৰ কাৰণে। মছলাটো মই 1 মিনিটৰ কাৰণে ঢাকি দিছিলোঁ। এইটো ঢাকি দিলে মছলাৰ কেঁচা স্মেলটো গুচি যায় আৰু লগতে তেলৰ লগত মিক্স হৈ ইয়াৰ ধুনীয়া এটা ফ্লেভাৰ আহে। এইটো পৰ্যায়ত চাওকচোন মছলাৰ পৰা তেলখিনি এৰি দিছে। এতিয়া মই পেষ্ট কৰি ৰখা পালেংখিনি দি দিছোঁ। দি পিনে ভালকৈ মিক্স কৰি লৈছোঁ। আপুনি আগতে পানী ইউজ নকৰিব। ফাৰ্ষ্ট টাইম এইটো মিক্স কৰি যিটো পালেঙৰ কেঁচা এটা স্মেল থাকে সেইখিনি গুচি যায় তাৰ কাৰণে অলপ টাইম জাষ্ট ঢাকি দিব। তাৰপিছত ইয়াতে পৰিমাণ মতো পানী দি ভালকৈ মিক্স কৰি ল'ব আৰু এটা উতল অহালৈকে ঢাকি পিনে জাল কৰি ল'ব। এইটো পৰ্যায়ত আপুনি মাছখিনি দি দিব। মই মাছখিনি আগতে ফ্ৰাই কৰি ৰাখিছিলোঁ। অলপমান হালধিৰ গুড়া, জিৰা গুড়া আৰু শুকান মৰিচৰ গুড়াৰ লগতে নিমখ অলপমান দি পিনে ফ্ৰাই কৰি ৰাখিছিলোঁ। আৰু এই মাছখিনি মই দি দিলোঁ। আপুনি যিকোনো মাছ ল'ব পাৰে। মই ইয়াতে ভোকা ইউজ কৰিছিলোঁ। কিন্তু আপুনি নিজৰ চইচ অনুযায়ী যিকোনো মাছ লৈ ল'ব পাৰে। এতিয়া মাছখিনি দি পিনে আপুনি এইটো ঢাকি 5 মিনিটমান জাল কৰি ল'ব যাতে মাছৰ ফ্লেভাৰটো ধুনীয়াকৈ গ্ৰেভিত আহি যায়। তাৰপিছত নমাই ল'লেই হ'ল। চালেই নহয় কিমান ইজি। একদম কম সময়তে আমাৰ ৰেষ্টুৰেণ্ট ষ্টাইল পালেং মাছৰ জোল ৰেডি। যদি কেতিয়াবা এনেকৈ বনাই খাইছে তেন্তে মোক কমেণ্ট কৰি জনাবচোন। আৰু যদি খাই পোৱা নাই তেন্তে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব। যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ মিছ নহয়। তো আজিৰ কাৰণে মোৰ এইখিনি আছিলে। আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত। তেতিয়ালৈকে চবেই ভালে থাকিব। বাই বাই।